हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं rzktutorial आपलोके চাইছে rzktutorial আজিৰ এই ভিডিওটো আলোচনা কৰিম যে আনন্দৰাম বৰুৱা এৱাৰ্ড 2019-20 বৰ্ষৰ যেটো এৱাৰ্ড আছে সেই এৱাৰ্ডৰ বিষয়ে আলোচনা কৰিম আৰু হবিশেষ আলোচনা কৰিম মানে কি বৰ্তমান সিচুৱেচন কি হৈ আছে কিহৰ কাৰণে লেট হৈ আছে ইমান সেই বিষয়ত আমি আলোচনা কৰিম আৰু কেতিয়া দিব ল্যাপটপ এই হবিশেষ এই ডেটসমূহ এই ভিডিওটোতে আমি আলোচনা কৰিম তো আপোনালোকে এই ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব তো ফ্ৰেন্ড এতিয়ালৈকে যদি আমাৰ চেনেলটো সাবস্ক্রাইব কৰা নাই প্লিজ সাবস্ক্রাইব কৰিব এনেকুৱা ধৰণৰ নতুন নতুন ভিডিওসমূহ পাবৰ কাৰণে তো ফ্ৰেন্ড আৰু এটা কথা যে আপোনালোকে যদি পেটিএম কেশ আৰ্ন কৰিব বিচাৰে তেতিয়াহলে মোৰ ভিডিও ডেসক্ৰিপচনত এটা এপছৰ লিংক দিয়া আছে সেই এপছৰ পৰা আপোনালোকে জাস্ট আপোনালোকে ডেইলি নিউজ চাব পাৰিব আৰু তাৰ পৰা পইচা আৰ্ন কৰিব পাৰিব আৰু 1 টকা হলে আপুনি উইথড্ৰল কৰিব পাৰিব ডাইৰেক্ট আপোনাৰ বেংক একাউন্ট বা পেটিএম একাউন্টত আপুনি উইথড্ৰল কৰিব পাৰিব তো ফ্ৰেন্ড আহক আমি মূল ভিডিওলৈ আগবাঢ়ো তো মূল কথা হৈছে কি যে আনন্দৰাম বৰুৱাৰ এৱাৰ্ডৰ যেটো এপ্লাই ডেট আছিল এট ফার্স্ট এপ্লাই ডেট আছিল 6 নৱেম্বৰৰ পৰা 25 নৱেম্বৰলৈকে এপ্লাই ডেট আছিল আৰু তেতিয়া আৰু টোটাল ছাত্ৰ-ছাত্ৰী আছিল 17039 জন ছাত্ৰ-ছাত্ৰী আছিল যে তেওলোকৰ ভিতৰত 246 জন ছাত্ৰ-ছাত্ৰীয়ে এপ্লাই কৰা নাছিল আৰু সেই 246 জন ছাত্ৰ-ছাত্ৰীৰ কাৰণে অলপ দেৰি হৈ গল মানে ডেটটো পিছে হৈ গল আৰু তেওলোকৰ বাবে আকৌ এই এপ্লাই কৰিবৰ কাৰণে লিংকটো মুকলি কৰি দিলে মানে ডেটটো বঢ়াই দিলে আৰু সেই ডেটটো দিলে 2020 চনৰ ফেব্ৰুৱাৰী মাহৰ 1 তাৰিখলৈকে ডেটটো বঢ়াই দিলে কিন্তু আপোনালোকৰ ল্যাপটপটো দিয়াৰ কথা আছিল যে 2020 চনৰ ফেব্ৰুৱাৰী মাহৰ দ্বিতীয় সপ্তাহ বা তৃতীয় সপ্তাহ দিয়াৰ কথা আছিল কিন্তু আপোনালোকে চালি যে দ্বিতীয় সপ্তাহ পাৰ হৈ গল কিন্তু এতিয়া তৃতীয় সপ্তাহ আহি আছে তো তৃতীয় সপ্তাহত বুধাই আপোনালোকক নিদিয়ে কিয়নো এতিয়ালৈকেও এপ্লাই লিংকটো মুকলি হৈ আছে তো ফ্ৰেন্ড আপোনালোকে এটা কথা নিশ্চিত ভাবক যে আপোনালোকৰ মাৰ্চ মাহত আপোনালোকৰ ল্যাপটপ পাই যাব যেসকলে আগতে এপ্লাই কৰিছিল হকুলে মাৰ্চ মাহত আপোনালোকে ল্যাপটপ পাই যাব তো ফ্ৰেন্ড আজি ভিডিও মানে যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু শেয়াৰ কৰিব